পবিত্ৰ ঈশা নিউজৰ যিসকল দৰ্শক আছে সকলোকে যি মহালয়া পবিত্ৰ মহালয়া সেই পবিত্ৰ মহালয়াৰ শুভকামনা জনাইছোঁ। আৰু মই বৰ্তমান পাণ্ডুঘাটত উপস্থিত আছোঁ, বিজনেছ ৰেডীপ দাস আছে। ৰেডীপ দাসৰ সহযোগত প্ৰথমে আমি পাণ্ডুঘাটৰ পৰিৱেশটো এবাৰ দেখুৱাই লৈছোঁ, তাৰপিছত আমি যি ইয়াত মাংগলিক পৰম্পৰাৰ যিসমূহ কাম চলি আছে সেইসমূহ আমি দেখুৱাম। প্ৰথমতে ইয়াৰ পৰিৱেশটো আমি দেখুৱাই আছোঁ। যিসকল পুৰোহিত তেওঁলোকে আহি ইতিমধ্যেই পাণ্ডুঘাটত আহি ভিৰ কৰিছে, সমান্তৰালভাৱে যি ভক্তগণ, ভক্তগণেও পুৱাৰে পৰা আহি তেওঁলোকে তেওঁলোকৰ যি মাংগলিক কাৰ্য সেয়া আমি কৰি থকা দেখা পাইছোঁ। আৰু এনেকৈ পাণ্ডুঘাটত পুৱতি নিশাই পবিত্ৰ যি মহালয়া সেই মহালয়া উপলক্ষে যি মাংগলিক ৰীতি নীতি সেই ৰীতি নীতিৰ মাজেৰে কাৰুকাৰ্য কৰা আমি দেখা পাইছোঁ। প্ৰথমে আমি কিছু ইয়াৰ দৃশ্যাংশ দেখুৱাই লৈছোঁ। যথা নাম আলিমান গোত্ৰস্য সতীৰথকং তৈভ্যং নম তৈভ্যং নম তৈভ্যং নম কৰে ছেৰাদৰ্শ। আৰু এয়া আমি পৰিৱেশ দেখুৱাই আছোঁ পাণ্ডুঘাটৰ দৃশ্য, যিহেতুকে শৰত নামি আহিছে। আৰু শৰত নামি অহাৰ লগে লগেই আজি যিহেতু পবিত্ৰ মহালয়া, আৰু মহালয়া আৰম্ভ হোৱাৰ লগে লগেই যি দুৰ্গা পূজাৰ লগন, পবিত্ৰ লগন, সেই লগন ইতিমধ্যে আৰম্ভ হৈছে। আমি যিসকল পুৰোহিত আছে পুৰোহিতসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। সমান্তৰালভাৱে তেওঁলোকৰ যি মন্ত্ৰ সেই মুখৰিত হৈছে সমগ্ৰ পাণ্ডুঘাটৰ চৌপাশ, ইতিমধ্যে পুৰোহিতৰ মন্ত্ৰৰে মুখৰিত হৈছে। সেই মন্ত্ৰৰ কিছু ধ্বনিও আমি এই মুহূৰ্তত ঈশা নিজৰ দৰ্শকসকলক শুনাবলৈ যত্ন কৰিম। কামেশ্বৰী হৰপ্ৰিয়ে কামনাং দেহি নিত্যং কামেশ্বৰী নমস্তুতে নম কামাখ্যে বরদো দেবী নীল পার্বত বাসিনী তং দেবী জগতং মাতে জনি মুদ্রে নমস্তুতে নম ব্রহ্মণ্য দেবায়োগো ব্রহ্মণ্য হিতায় চ জগদ্ধৃতায় শ্রীকৃষ্ণায় গোবিন্দায় নম নম পাপহং পাপ কর্মাহং পাপ আত্মা পাপ সম্ভবে ত্রাহিমাং পুণ্ডরীকাক্ষং সর্বপাপ হর হরি। এই কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে গপেশ গোপিকাকান্ত রাধাকান্ত নমস্তুতে। আমার দিকে ঘুরে যায় দক্ষিণ দিকে, বাবার প্রণাম কর। নম পিতা স্বর্গ পিতা ধর্ম পিতা হি পরং তপ পিতরি পবিতাপন্নে প্রিয়ন্তরে সর্বদেবতা। হাত দিয়ে একটু জল নিয়া মাটিগুলো যেখানে লাগাইছো ধুয়া ফেলো, স্নান করবা না। যিহেতুকে পুৰোহিতসকলো আমাৰ সৈতে আছে, আমি দুই এগৰাকী পুৰোহিতৰ সৈতে যদি সম্ভৱ হয় কথা পাতিবলৈ যত্ন কৰিম। মহালয়াৰ আচলতে যি পবিত্ৰ যি মহালয়া, এই মহালয়াৰ তাৎপৰ্যৰ বিষয়েও কিছু আমি জানিবলৈ যত্ন কৰিম। প্ৰথমতে আমি এগৰাকী পুৰোহিতৰ কাষলৈ আহিছোঁ। পোনপ্ৰথমে আপোনাক যি পবিত্ৰ মহালয়া আজি মহালয়াৰ শুভকামনা জনাইছোঁ। প্ৰথমে আপোনাক জৰিয়তে ঈশা নিজৰ দৰ্শকসকলক কিছু মহালয়াৰ আজি যি তাৎপৰ্য সেই তাৎপৰ্যৰ কথা জনাব বিচাৰিম। মহালয়াৰ অৰ্থ হৈছে আজি মাৰ আগমন হ'ব, মা দুৰ্গাৰ আজি আগমন হ'ব। সেইটোকে আমাৰ আজিৰ দিনটো গ'লেই কালিৰ পৰা নৱৰাত্ৰি বুলি আমি কওঁ, নৱৰাত্ৰিৰ পূজা আৰম্ভ হ'ব, ঠিক আছে। সেইটো হৈছে মহালয়াৰ মূল তাৎপৰ্য, মাৰ আজিৰ দিনটোৱে আগমন হৈছে, ঠিক আছে। আৰু যিহেতুকে এইবাৰ মা দেৱী দুৰ্গা ঘোঁৰাত আগমন আৰু দোলাত গমন, এই যি ঘোঁৰাত আগমন আৰু দোলাত গমন বছৰটো আচলতে কেনেকৈ যাব কি হ'ব অকণমান যদি আপোনাৰ পৰা জানিব বিচাৰোঁ। মাৰ ঘোঁৰাত আগমন হৈছে, ঘোঁৰা মানে খৰা, ঠিক আছে। তো এইবোৰ খৰা হ'ব, বৃষ্টি ঝৰ হ'ব পাৰে। তাৰপিছত দোলাই গমন, দোলাই গমনটোও আপোনাৰ তেনেকুৱাই মানে খুব এটা ভাল নহয়, আগমন গমন দুটাই ইমান ভাল নহয়, ঠিক আছে। আৰু যিহেতুকে ক'ভিড মহামাৰীৰ মাজতেই শাৰদীয় দুৰ্গোৎসৱ আজি মহালয়া আৰম্ভ হৈছে, কেনেকুৱা কি আচলতে প্ৰাৰ্থনা কৰিব কি বিচাৰিব এবাৰ? মাৰ ওচৰত আমাৰ এইটোৱেই প্ৰাৰ্থনা থাকিব, পুৰা বিশ্ব যাতে শান্তি হয়, চব এই মহামাৰীৰ পৰা যাতে মুক্ত হয়, মহামাৰীটো যাতে দূৰ হৈ যায়, আমাৰ ইয়াৰ পৰা নহয় পুৰা বিশ্বৰ পৰা, সেইটোৱে আমি কামনা কৰিম। হয় নিশ্চয়কৈ ক'ব লাগিব পূবালী, এয়া আমি পাণ্ডুঘাটৰ পৰা দৃশ্য দেখুৱালোঁ বিজনী ৰিদীপ দাসৰ সহযোগত। এনেকৈ আচলতে পুৱতি নিশাই পাণ্ডুঘাটৰ ব্ৰহ্মপুত্ৰৰ পাৰত এনেকৈ আচলতে অগণন ভক্তই আহি ভিৰ কৰিছেহি। সমান্তৰালভাৱে যিসকল পূজাৰী বা ইয়াৰ পুৰোহিত তেওঁলোকৰ যি মন্ত্ৰ বা তেওঁলোকৰ যি মন্ত্ৰ সেই মন্ত্ৰৰে মুখৰিত হৈছে পাণ্ডুঘাটৰ
পরিবেশ আমি পুনের সেই পরিবেশটি দেখাইছো ভিডিওজালে রিডিবাসের অনুরোধ জানাইছো সামগ্রিক পরিবেশটি তেওঁ দেখাই আছে এয়া হৈছে পান্ডুঘাটৰ আজি মহালয়ার পরিবেশ এনেকৈ পুৱতি নিশাৰ পৰাই প্রায় তিনি বজাৰ পৰাই এনেকৈ অগণন ভক্ত আহিছে যদিও এবার কিছু ভক্তর হেরেঙা কোভিড মহামারীর বাবে হোক বা আন কারণতে হোক কিন্তু এবার দেখা পোৱা গৈছে যে পূর্বতে আসলে যে ধরনের মহালয়ার দিনত পান্ডুঘাটত যে ভিড় থাকে যে ধরনের এক উৎসাহ থাকে সেই উৎসাহমুখর পরিবেশ এবার আমি দেখিবলৈ পোৱা নাই যথেষ্ট কম সংখ্যক ভক্তগণ সমান্তরালভাবে কম সংখ্যক পুরোহিতে আজির এই মাঙ্গলিক যে কার্য সেই কার্য পান্ডুঘাটত এনেকৈ হৈ থকা দেখা পোৱা গৈছে পূবালী।